নমস্কাৰ অপৰাধনামাৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ শিৱসাগৰ পুনৰ অসমীয়া যুৱতীৰ ওপৰত আক্ৰমণ টিউচন শিক্ষয়িত্ৰীক আক্ৰমণ বহিৰাগত দম্পতি আক্ৰমণত আহত হৈছে টিউচন শিক্ষয়িত্ৰীগৰাকী পত্নী সহ সুনীল কুমাৰে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে শিক্ষয়িত্ৰীগৰাকীক টিউচনৰ মাচুল বিচৰাৰ বাবে আক্ৰমণ কৰাৰ অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ ঘৰ হৈছে নামতি 2 নং অভয়াপুৰীত শিৱসাগৰৰ আমগুৰি ৰোডত সংঘটিত হৈছে এই ঘটনাটো পত্নীসহ সুনীল ঠাকুৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে পত্নীসহ সুনীল ঠাকুৰৰ বিৰুদ্ধে নামতি থানাত এজাহাৰ দাখিল কৰা হৈছে আৰক্ষীয়ে অভিযুক্তৰ মিতিৰালী থকাৰ অভিযোগ কৰিছে অসমীয়া যুৱ মঞ্চে মই টিউচন কৰিছিলোঁ টিউচনৰ মোৰ ফিজ পাবলগীয়া আছিলে 12 তাৰিখে মই মা সম্পূৰ্ণ কৰিছিলোঁ নামতি চাৰিআলিত চেলুন আছে সুনীল ঠাকুৰ আৰু পুনম দেৱী নামৰ তেওঁলোকৰ ঘৰৰ 2টা সন্তানক মই টিউচন লৈছিলোঁ টিউচন লোৱা 12 তাৰিখে মা সম্পূৰ্ণ কৰাত তেওঁলোকে পইচাটো নিদিয়াত মোক 14 তাৰিখ সময় দিলে 14 তাৰিখে সময় দিয়াত মই 14 তাৰিখে গ'লোঁ সেইদিনাখন মোক উভতাই পঠিয়ালে তাৰপিছতে কালি 19 তাৰিখ সময় দিছিলে সময় দিয়াত মই গৈছিলোঁ যোৱাত মোক আধা ঘণ্টা সময় দোকানত ৰখাই থ'লে ৰখাই থোৱাৰ পিছত মই আধা ঘণ্টা যিহেতু সময় হৈ গ'ল সেইটো কাৰণে মই মানে মানুহজনক ক'লোঁ যে ইমান সময় ৰৈ আছো আপুনি মোক পইচাটো দিবনে নিদিয়ে যদি নিদিয়ে মোক স্পষ্টভাৱে কৈ দিয়ক মই মানে গুচি যাম বা মোক এনেকে মুক্তিকে পঢ়াই দিয়ক এনেকে বুলি কোৱা হ'লেও মই মানি ল'লোঁ হেঁতেন কিন্তু আপুনি মোক পাবলগীয়া পইচাটো এতিয়া কেলে এনেকুৱা কৰি আছে মই তেওঁক সেইবুলিয়ে কৈছিলোঁ কোৱাত তেওঁ ক'লে বোলে 5 মিনিট ৰৈ দিয়া মোৰ মানুহগৰাকী আহি আছে মানুহগৰাকীয়ে মোক আনি দিব পইচাটো তাৰপিছতে মানুহগৰাকী আহিলে আহি পেলাই তেওঁ তোক নিদিওঁ বেলেগ মানুহকো ঢেৰ পইচা দিবলৈ আছে বেলেগ মানুহে খোজা নাই তই তোৰ টিউচনৰ ফিজটো দিম নহয় দিম বুলি কোৱাৰ পিছত তই কেলে এনেকুৱা কৰি আছ এনেকুৱাখিনি কথা ক'লে কোৱাৰ পিছত তেওঁ মানে মোক ৰৈ থকা নাই চেণ্ডেল তুলি ল'লে প্ৰথম তাৰপিছত মানে কেঁচি এখন মানে মোক পেটত মাৰিবলৈ লৈছে তাৰপিছতে তাত যথেষ্টখিনি মানুহে চাই আছিলে তেওঁলোকে মোক একো কোৱাই নাই কৰাই নাই কিছুমানে ভিডিঅ' বনাইছে তাত মানে তেনেকুৱাখিনি তাৰপিছতে মই যথেষ্টখিনি যেতিয়া দুখ পালোঁ মোৰ এনেকুৱা এইখিনিত মোৰ তেজ ওলাইছে তাৰপিছতে হাতত মোৰ এইটো আঙুলি এতিয়াও মোৰ বেকা হৈ আছে তাৰপিছতে মই গৈ থানাত সোমালোগৈ প্ৰথম কথাটো ছোৱালীগৰাকীয়ে টিউচন লৈছিলে সেই বিহাৰী সম্প্ৰদায়ৰ ঘৰৰ ছোৱালীজনী তেওঁ ফিজটো বিচাৰি যাওঁতে কালি সেই কণমানি ছোৱালীজনীক মাৰপিট কৰিছে অতি কষ্টৰে ঘৰ চলাই থকা ছোৱালীজনীক বিহাৰী সম্প্ৰদায়ৰ মানুহে শিৱসাগৰত আহি মাৰিব এই কথাটো হ'ব দিব নোৱাৰি আৰু এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ আৰু তাতোকৈ ডাঙৰ কথা নামতি থানাৰ যিজন অচি আছে তেওঁ কেছটো মীমাংসা থানাতে কৈছে আমাৰ প্ৰশ্ন তেওঁ জাজ নেকি তেওঁ জাজ নি আমাৰ তাক লৈ প্ৰশ্ন আছে আৰু তেওঁৰ ওপৰত আৰক্ষী দায়বদ্ধতা আয়োগত গোচৰ দিয়া হ'ব আৰু তেওঁৰ এগেইনষ্টত শিৱসাগৰ এছ পিক কমপ্লেইন কৰা হ'ব আৰু আমি চাম মাননীয় জি পি সিং মহোদয়ে তেওঁক ছাছপেণ্ড কৰে নে নকৰে আমাৰ এছ পি মহোদয়ে তেওঁৰ ওপৰত কি ব্যৱস্থা লয় সেইটো আটাইতকৈ লক্ষণীয় হ'ব আৰু এখন দীঘলীয়া যুঁজৰ কাৰণে পুনৰ শিৱসাগৰবাসী সাজু থাকক বীৰ লাচিত সেনা সৈনিক সাজু থাকক আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ গগৈ আপোনাৰ হাতত থকা শেহতীয়া খবৰ কি আছে হয় হয় প্ৰিয়ংকা এই ঘটনাক লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু এগৰাকীয়ে প্ৰাপ্য বিচাৰি গৈছিলে কোনো প্ৰাপ্য বিচাৰি যাওঁতে আচলতে এনেধৰণে মাৰপিট কৰা ঘটনাটোক সহজভাৱে ল'ব পৰা নাই বিশেষকৈ এগৰাকী যুৱতীক অকলশৰীয়া যুৱতীক সুনীল ঠাকুৰ নামৰ এই ব্যক্তিজনে আচলতে মাৰপিট কৰে তেখেতৰ পত্নীৰ লগ লাগি আৰু বৰ্তমান আমি যিমান দূৰ জানিব পাৰিছোঁ আৰক্ষীয়ে এই যিজন আচলতে অভিযুক্ত তেখেতক ৰক্ষণাবেক্ষণ দি থকা বুলি আমি জানিব অভিযোগ উঠিছে কাৰণ সোধপোচ কৰিবলৈ হ'লেও তেওঁক লগে লগে আটক কৰিব লাগিছিলে যিহেতু এগৰাকী যুৱতীক এনেধৰণে আক্ৰমণ কৰিছে কিন্তু তেনে কৰা পৰিলক্ষিত হোৱা নাই মোৰ কাষত বৰ্তমান অসমীয়া যুৱ মঞ্চৰ ৰিদীপ আছে এই শেহতীয়া ঘটনাটোৰ সন্দৰ্ভত কি ক'ব নহয় চাওক অতিকৈ দুৰ্ভাগ্যজনক আচলতে শিৱসাগৰৰ মাজমজিয়াত আজি কিছুদিন আগতে অনা অসমীয়াৰ হাতত প্ৰহিত হোৱা এগৰাকী যুৱতীৰ ঘটনা আচলতে আপোনালোকে প্ৰচাৰ কৰিছিল সমগ্ৰ অসম আচলতে তোলপাৰ লাগিছিল সেই সময়ছোৱাতে সেই ঘটনাটো মাৰ নাযাওঁতেই আজি পুনৰ নামতি অঞ্চলত এগৰাকী অসমীয়া যুৱতীক এগৰাকী বিহাৰী সম্প্ৰদায়ৰ লোকে আচলতে ৰাজপথত গুৰলা গুৰলকৈ প্ৰহাৰ কৰিলে নিজৰ প্ৰাপ্য বিচাৰি যাওঁতে আচলতে আৰক্ষী
ভূমিকা কি? না, নিশ্চিতভাৱে আৰক্ষীৰ ভূমিকা সন্দেহজনক। আমি যুৱতীগৰাকীৰ লগত কথা পাতিছিলোঁ, তেখেতে জনাইছে যে যেতিয়া আচলতে সেই বিহাৰী সম্প্ৰদায়ৰ লোকজনে যুৱতীগৰাকীক মাৰধৰ কৰিছিলে, প্ৰাণে মৰাৰ কাৰণে চেষ্টা কৰিছিলে, তাৰ পাছত পোনে পোনে আচলতে যুৱতীগৰাকী গৈ থানাত হাজিৰ হৈছিলে নামটি থানাত, আৰু নামটি থানাত সমগ্ৰ বিষয়টোক অৱগত কৰাৰ পাছত নামটি থানা আৰু নামটিৰ আচলতে VDPৰ একাংশ বিষয়াই আচলতে ছোৱালীগৰাকীক বিভিন্ন ধৰণৰ ভয় ভাবুকিৰে কেছটো উঠাই ল'বলৈ বাধ্য কৰাইছিল, আৰু তাৰ পাছত আচলতে ছোৱালীগৰাকী ভীতিগ্ৰস্ত হৈ জোৰ জুলুম কৰি আচলতে তাই লিখিতভাৱে দিছিলে যে কেছটো উঠাই লোৱা। কিন্তু ইতিমধ্যে জয়সাগৰ অসামৰিক চিকিৎসালয়ত ছোৱালীগৰাকী ভৰ্তি হৈছিলে, তেখেতৰ লগত আমি যোগাযোগ কৰিছিলোঁ। যোৱা ৰাতি তেখেতে অসমীয়া যুৱ মঞ্চৰ পৰা সহায় বিচাৰিছিলে, যিটো সময়ত আচলতে নাৰী নিৰ্যাতনত আচলতে অসম আৰক্ষীৰ লগতে জানিব পৰা মতে আচলতে যিগৰাকী বিহাৰী সম্প্ৰদায়ৰ লোকে ছোৱালীগৰাকীক শাৰীৰিকভাৱে অপদস্থ কৰিলে, আৰু নামটি থানাৰ ভাৰপ্ৰাপ্ত যিগৰাকী বিষয়া তেখেতো একে সম্প্ৰদায়ৰ, গতিকে আমাৰ সন্দেহ হৈছে যে নিজৰ সম্প্ৰদায়ৰ লোক এজনে অসমীয়া যুৱতীক শাৰীৰিকভাৱে নিৰ্যাতন কৰোৱাৰ ঘটনাটো গাপ গীত দিয়াৰ বাবে চেষ্টা কৰিছে, গতিকে এই ঘটনাটো হ'ব নালাগে। আমি অসমীয়া যুৱ মঞ্চই শিৱসাগৰ জিলা প্ৰশাসনৰ নামটি প্ৰশাসনে এই কাৰ্যক ধিক্কাৰ জনাইছোঁ। আমি শিৱসাগৰ উপায়ুক্ত মহোদয়ে আমি হস্তক্ষেপ বিচাৰিছোঁ, আৰু অনতি পলমে ইতিমধ্যে আমি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ। আমি সময়সীমা বান্ধি দিছোঁ, তাৎক্ষণিকভাৱে এই অপৰাধীজনৰ ওপৰত যদি বিহিত ব্যৱস্থা গ্ৰহণ নকৰে, আমি অসমীয়া যুৱ মঞ্চই নিজাববীয়াকৈ ছোৱালীগৰাকীক ন্যায়ৰ ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰিম, আৰু সেই ক্ষেত্ৰত যিকোনো অনাকাংক্ষিত পৰিৱেশ পৰিস্থিতি উদ্ভৱ হ'ব পাৰে তাৰ কাৰণে কিন্তু আমি অসমীয়া যুৱ মঞ্চ কোনো কাৰণতে দায়ী নহ'ব, এইটো আমি আপোনালোকৰ জৰিয়তে স্পষ্ট কৰিছোঁ। হয়, এটা উচিত তদন্ত বিচাৰিছে, আৰু এই যিহেতু কৈছে যে আৰক্ষীয়ে প্ৰথমতে যুৱতীগৰাকীয়ে লিখিতভাৱে অভিযোগ দিবলৈ গৈছিলে, কিন্তু আৰক্ষীয়ে গুৰুত্ব নিদিলে, আৰু একাংশ লোকে আচলতে এজাহাৰ উঠাই ল'বলৈ যুৱতীগৰাকীক আচলতে ভয় ভাবুকি দিয়া বুলিও গুৰুতৰ অভিযোগ উত্থাপন হৈছে। অনাগত সময়ত লক্ষণীয়ভাৱে আচলতে তদন্ত হ'বনে নহয়, আৰু যদিহে তদন্ত হয় এই বিষয়টো, কিন্তু সেই নামটি থানাৰ যিগৰাকী আৰক্ষী বিষয়া আছে সেই তেখেতক যাতে তদন্তৰ ভাৰ অৰ্পণ কৰা নহয়, আয়োগ হিচাপে লোৱা নহয়, তাৰ পৰিৱৰ্তে বেলেগক লোৱা হয় তাৰ বাবেও দাবী উত্থাপন কৰিছে, কাৰণ তেওঁ সেই প্ৰথমেই বিষয়টো আচলতে গাপ দিবলৈ চেষ্টা কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এই ক্ষেত্ৰত অনাগত সময়ত শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকে কি পদক্ষেপ ল'ব সেয়া লক্ষণীয় হ'ব, কিন্তু এই ঘটনাই আচলতে এনেধৰণৰ ঘটনা বাৰে বাৰে হৈ থকাটোৱে সঁচাকৈ শুভ লক্ষণ নহয়। ইয়াৰ বিৰুদ্ধে বৰ্তমান প্ৰতিক্ৰিয়া অব্যাহত আছে, আৰু আৰক্ষীয়ে আচলতে যদিহে বিহিত ব্যৱস্থা নলয় তেনেহ'লে স্বাভাৱিকতে পুনৰ আন্দোলনমুখী পৰিৱেশ, পুনৰ প্ৰতিবাদমুখৰ পৰিৱেশ উদ্ভৱ হোৱাৰ ঘটনা নুই কৰিব নোৱাৰি। গতিকে এই ক্ষেত্ৰত সকলোৱে দাবী কৰিছে, সচেতন লোকসকলে দাবী কৰিছে যে এই ঘটনাটোৰ এটা উচিত তদন্ত হওক, আৰু এই যিগৰাকী ব্যক্তিয়ে আচলতে প্ৰহাৰ কৰিছিলে এই যুৱতীগৰাকীক, যিটো পৰিয়ালে প্ৰহাৰ কৰিছিলে, তেওঁলোকক সোধা পোছা কৰা হওক, জেৰা চলোৱা হওক, আৰু প্ৰকৃত সত্য উদঘাটন কৰা হওক, কঠোৰ পদক্ষেপ লোৱা হওক, এই দাবী উত্থাপন কৰিছে প্ৰিয়ংকা। হয়, ধন্যবাদ জনাইছো প্ৰদীপ গগৈ। পৰৱৰ্তী খবৰ, পুৱাই দিল্লীৰ ৰোহিণীৰ প্ৰশান্ত বিহাৰৰ অঞ্চলত এটা বিস্ফোৰণ সংঘটিত হয়। দিল্লীৰ প্ৰশান্ত বিহাৰত থকা চি আৰ পি এফ বিদ্যালয়ৰ বাহিৰত হোৱা বিস্ফোৰণে পুৱাই সমগ্ৰ অঞ্চলটো কঁপাই তোলে। দিল্লী পুলিচ কণ্ট্ৰল ৰুমে পুৱা 7:47 বিস্ফোৰণৰ খবৰ পায়, আৰু তাৰ পিছতে আৰক্ষী আৰু ফৰেনচিক বিশেষজ্ঞৰ দল ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে। বিস্ফোৰণটোৰ ফলত চি আৰ পি এফৰ স্কুলৰ দেৱালৰ ক্ষতিসাধন হৈছে। শক্তিশালী বিস্ফোৰণটোত কাষতে থকা দোকানৰ খিৰিকীৰ আইনা ভাগি পৰাৰ লগতে এখন বাহনৰো ক্ষতিসাধন হৈছে। অৱশ্যে বিস্ফোৰণটোত কোনো লোক হতাহত হোৱা নাই। বিস্ফোৰণৰ পাছতে দিল্লীৰ ৰোহিণীত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। কোনে কি উদ্দেশ্যত এই বিস্ফোৰণ ঘটালে সেই বিষয়েও এতিয়াও একো জানিব পৰা হোৱা নাই। ये जो घटना हुई है ये हुई है 7:44 की। उसके बाद यहाँ पे जब सुनते हैं या दो खबर आती है समझ में, या तो कोई सिलेंडर फटा है या कोई क्या कहते हैं बिल्डिंग गिरी है, ऐसा लगा। क्योंकि ट्रांसफार्मर भी फटते तो इतनी तेज़ आवाज़ कभी नहीं आती। जब फटा देखा तो यहाँ पे पूरा धुएँ का गुब्बार था, पूरा धुआँ का। बहुत देर तक रहा, कम से कम 10 मिनट तक धुआँ रहा पूरी तरह।
किसी को भी समझ नहीं आया। यहाँ पे आप देखोगे तो यहाँ पे जो सामने दुकानें हैं उनके ऊपर के शीशे भी टूटे हुए हैं, उनके नाम भी हिले हुए हैं और अभी भी देखो नीचे शीशे का आपको पार्टिकल्स मिल जाएंगे। तो ये सोच नहीं सकता यहाँ पे भी कुछ ऐसा हो सकता है जहाँ शांति से लोग रहते हैं, सब कुछ है, पर यहाँ कोई सोच नहीं सकता ऐसा भी कुछ हुआ है। तो ये बहुत इन्वेस्टिगेशन के लिए है, पुलिस के लिए कि क्या हो सकता है। গুৱাহাটীত সক্ৰিয় জাল নোট সৰবৰাহকাৰী আই এছ বিটিত গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে জাল নোট। আৰক্ষীৰ অভিযানত জব্দ হৈছে 1.5 লাখ টকাৰ জাল নোট। আৰক্ষী জালত বহিৰাজ্যৰ 2 সৰবৰাহকাৰী ছিকিমৰ পূৰ্ণমণি ৰয় আৰু ৰাম কুমাৰ খাটিক আৰক্ষীয়ে আটক কৰিছে। ধৃতৰ 2 সৰবৰাহকাৰীৰ পৰা নগদ ধন আৰু মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে। মহানগৰীত একেলগে নিখোজ 2 ভাতৃ ভগ্নী। নিখোজ হৈছে 8 বছৰীয়া দীপ গৌৰ আৰু 13 বছৰীয়া সৰস্বতী গৌৰ। ধীৰেণপাৰা উজ্জ্বল নগৰৰ পৰা নিশা সন্ধানহীন হৈছে এই 2 ভাতৃ ভগ্নী। শিশু সৰবৰাহকাৰী কবলত পৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। সৰস্বতী চম্পাৱতী হাইস্কুলৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী, নিখোজ হৈছে দীপ স্নেহালয় বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ। শনিবাৰে নিশা প্ৰায় 8 বজাৰ পৰা 2 সন্ধানহীন হৈ আছে। স্কুল বহীত টোকা লিখি নিখোজ হৈছে 2 ভাতৃ ভগ্নী। 2 কণমানিক বিচাৰি হাহাকাৰ লাগিছে এতিয়া পৰিয়ালৰ মাজত। ঘটনা সন্দৰ্ভত ফটাখিল লাম্পাৰী থানাত গোচৰ ৰুজু কৰিছে পৰিয়ালৰ লোকে। ডিমৰিয়াৰ সহৰাত নিশংক হত্যাকাণ্ড সংঘটিত হৈছে। ভিনীয়েকৰ চুৰিকাৰ হাতত প্ৰাণ গৈছে খোলখালি। ধৰ্মেন্দ্ৰ মেধিক চুৰিৰে হানি খুচি হত্যা কৰিছে ভিনীয়েকে। ভিনীয়েক ডিম্বেশ্বৰ বনিয়ে হত্যা কৰিছে খোলখালি ধৰ্মেন্দ্ৰক। শনিবাৰে নিশা সামান্য কথাতে দুয়োৰে মাজত বাক বিতণ্ডা হৈছিল, কাজিয়া হৈছিল আৰু তাৰ পৰিণতিতে ধৰ্মেন্দ্ৰ মেধি ঘৰৰ চোতালতে সংঘটিত কৰে হত্যাকাণ্ড। ব্যৱসায় সূত্ৰে ধৰ্মেন্দ্ৰ মেধি ঘৰৰ চৌহদতে আছিল ডিম্বেশ্বৰ বনিয়া। হত্যাকাণ্ডত অভিযুক্ত ডিম্বেশ্বৰ বনিয়াক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। হত্যাকাণ্ডত অভিযুক্ত হত্যাকাৰী ডিম্বেশ্বৰ বনিয়াক GMCSত ভৰ্তি কৰোৱা হৈছে। ধৰ্মেন্দ্ৰ মেধিৰ সৈতে হোৱা কাজিয়াত আহত হৈছিল ডিম্বেশ্বৰ বনিয়া। ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। ইও দোকান দিব গৈছে মানুহজন, তাৰ যোনজনী পৰিবাৰ মোৰ ভনীজনী আমাৰ লগতে কৈ আছিলে, সি দোকান দিব কালি যোৱা নাই, সি অকলে গৈছিলে। তাৰ পৰা আহি সি মদ খাই আহি আমাক অত্যাচাৰ মানে কৈছে, ভনীজনীকো মাৰিব খুজিছে। এতিয়া ভনীজনী মানে ওলাই যোৱা নাই, সি আমাৰ দৰ্জা চৰ্জা কোবাই অত্যাচাৰ কৰিছে। কৰি পেলাই ভাইটিটো সহ্য যোৱা নাই। ভাইটিয়ে কৈছে তোৰ কেতিয়া কৈ থাক মানে মানে থাক বুলি কৈছে। এবাৰটো গ'ল, দ্বিতীয়বাৰটো আকৌ মানে অত্যাচাৰ কৰিছে, দৰ্জা কোবাইছে, অত্যাচাৰ কৰিছে। আহি তাৰপিছত ভাইটি ওলাই গ'ল। যোৱাৰ পিছত সি মনে মনে তাতে লুকাই আছে, সি মনে মনে এটা চাকু লৈ আছে লুকাই থাকি। ভাইটি ওলাই যাওঁতে সি চাকু মাৰি দিছে মানে বুকত, মদ মদ খাইছে, মদ খাইছে পুৰা একদম মদৰ মাতাল। মদৰ কাৰণত মানে সি মানুহ মাৰি ডেথ কৰি দিছে। আপোনাৰ ভাইটি কি মাৰিছে? অ মাৰিছে, কি নাম তাৰ? নাম ইফালে দক্ষিণ কামৰূপৰ দখলা মাছপাৰাত নিশংক হত্যাকাণ্ড সংঘটিত হৈছে। স্বামীয়ে দাৰে খপিয়াই হত্যা কৰিছে পত্নীক। শাহু আৰু পুত্ৰৰ সন্মুখতে দাৰে খপিয়াই পত্নীক হত্যা কৰিছে। হাতত দা লৈ বিজয়নগৰ আৰক্ষী চকীত তাৰপিছত উপস্থিত হৈছে স্বামী কুশল ঠাকুৰীয়া। বৰ্তমান পলাশবাৰী আৰক্ষী থানাত ৰখা হৈছে হত্যাকাৰী স্বামী কুশলক। পাষাণ স্বামীৰ দাৰ ঘাপত নিহত হৈছে মহিলাগৰাকী। মহিলাগৰাকীৰ নাম হৈছে মৌচুমী ঠাকুৰীয়া। সুৰাৰ ৰাগীত মাতাল স্বামীয়ে প্ৰায়ে অত্যাচাৰ চলাইছিল পত্নীৰ ওপৰত। হত্যাকাণ্ডত জড়িত সন্দেহত শাহুৱেককো আটক কৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। হাজু বৰচলিৰ বাঙালপাৰাত চোৰৰ সন্ত্ৰাস। চোৰৰ সন্ত্ৰাসত অতিষ্ঠ হৈ পৰিছে বৃহত্তৰ বৰচলি অঞ্চলটোৰ স্থানীয় বাসিন্দাসকল। কিন্তু শনিবাৰে নিশা দিন বেয়া আছিল চোৰৰ। ৰাইজে কৌশলেৰে কৰায়ত্ব কৰে 3টাকৈ চোৰক। শনিবাৰে নিশা মিলপাৰা ৰতনপুৰৰ পুৰণি মছজিদৰ দানপাত্ৰ আৰু ৰতনপুৰৰ নদীপাৰ মছজিদৰ দানপাত্ৰ ভাঙি টকা পইচা চুৰি কৰিবলৈ আহিছিল চোৰ 3টাই। তাৰ সমান্তৰালভাৱে চোৰকেইটাই আন এঘৰত চুৰি কৰিবলৈ সোমোৱাৰ সময়তে চকুত পৰে এখন বাহনত। বাহনখনৰ বেটাৰী খুলিবলৈ আৰম্ভ কৰিছিলহে চোৰে। সেই সময়তে চোৰৰ আগমনৰ উমান পাই চিঞৰ বাখৰ লগায় আৰু তেতিয়া সকলো ওচৰ চুবুৰীয়া আহি উপস্থিত হৈ হাতে লোটে কৰায়ত্ব কৰে চোৰ 3টাক। স্থানীয় ৰাইজে উমৰ ফাৰুক, ফৰিদ আলী আৰু আমোদ আলী নামৰ চোৰকেইটাক ধৰি উত্তম মাধ্যম সোধাই গতাই দিয়ে আৰক্ষীক। সম্প্ৰতি ৰামদিয়া আৰক্ষীৰ জেৰা চলি আছে এই 3টা চোৰৰ। ইতিমধ্যে স্বীকাৰ কৰিছে চুৰিকাণ্ডৰ কথা। ইপিনে চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে আৰক্ষীয়ে নিশাই উদ্ধাৰ কৰিছে মটৰ পাম্প আৰু বৈদ্যুতিক তাঁৰ।
ইয়াতে সদায় চুরি চোৰ কৰি থাকে, কিন্তু ধৰিব পৰা নাই, হাতে নাতে ধৰিব পৰা নাই, একো ক'ব নোৱাৰোঁ। বহুত চোৰ হৈছে, মটৰ চোৰ হৈছে, আৰু আমাৰ সমাজৰ মছজিদৰ বাকচ ভাঙি চুৰ কৰি লৈ যায়, ধৰিব পৰা নাই। কিন্তু যোৱা ৰাতি বাকচ ভাঙিছে, সেইটোতো ধৰিছোঁ, আৰু আমাৰ যোৱাৰ গাড়ীৰ বেটাৰী খুলিব ধৰিছে, হাতে নাতে ধৰাত পৰিছে, তাৰ চুৰ কৰি লৈ আহিছে বেলেগ জেগাৰ পৰাই, সেইটো হাতে নাতে ধৰা পৰিছে, ৰাইজে ধৰি থানাত সামজাই। মটৰ এটা লৈছিল দুদিন আগতে চুৰ কৰিছিল, মটৰটো এই আৰ পিয়ে উদ্ধাৰ কৰি লৈ আহিছে, তাৰখিনি যে লৈছিল তাৰখিনিও থানাত উদ্ধাৰ কৰি লৈ আহিছে। মহানগৰীত কুখ্যাত গাড়ী চোৰৰ দলৰে আৰক্ষীৰ সংঘাত। হাতীগাঁৱৰ খানকা ৰোডত গাড়ী চোৰৰ দলৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে। আৰক্ষী গাড়ীত খুন্দিয়াই পলায়নৰ চেষ্টা চলাই আন্তঃৰাষ্ট্ৰীয় গাড়ী চোৰৰ চক্ৰৰ এটা দলে। গাড়ী চোৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে হাতীগাঁও থানাৰ 9 জনকৈ আৰক্ষী। গুৱাহাটীত আৰক্ষীক আক্ৰমণ কুখ্যাত গাড়ী চুৰি চক্ৰ। গাড়ী চোৰৰ আক্ৰমণত আহত SI ASI সহ 6 জন আৰক্ষী। হাতীগাঁৱত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে অভিযান। গুৱাহাটী মহানগৰীৰ মাজমজিয়াত আৰক্ষীক আক্ৰমণ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰ। গাড়ী চুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হয় হাতীগাঁও থানাৰ SI ASI সহ 9 জন আৰক্ষী। আহত উপ পৰিদৰ্শক কুলদীপ মজুমদাৰ, সহ উপ পৰিদৰ্শক ধ্ৰুৱজ্যোতি শৰ্মা, হাবিলদাৰ সুনীল কলিতা, কনিষ্টেবল দীপাংকৰ দাস, নায়ক ৰাংখাল আৰু লেন্স নায়ক আখতাৰ আলী। 9 জনৰে অফিচিয়েল ইঞ্জুৰি আছে, 9 জনকে আমি ডিচাৰ্জ কৰিছোঁ। অভিযানকাৰী আৰক্ষীৰ বাহনত খুন্দিয়াই পলায়নৰ চেষ্টা চলাইছিল গাড়ী চুৰি চক্ৰটোৱে। কালি আপোনাৰ অলমষ্ট 8:30 বজাত আমাৰ মই এই বাটেদি অকণ বজাৰ কৰি কিনে মোৰ ভণ্টিৰ ঘৰলৈ গৈ আছিলোঁ গেম ভিলেজলৈ। গৈ থাকোঁতে ঘপককৈ দেখোঁ যে এখন হোণ্ডা চিটি গাড়ী, হোৱাইট কালাৰ, তেওঁলোক প্ৰচণ্ড জোৰত আহিছে, তাক এখন পুলিচৰ গাড়ীয়ে অভাৰটেক কৰিছে। অভাৰটেক কৰি ৰখাবলৈ চেষ্টা কৰোঁতে তেওঁলোকে পুলিচৰ গাড়ীখনক খুন্দিয়াই দিলে। খুন্দিয়াই দি আকৌ ইমিডিয়েট তেওঁলোক বেক হৈছে। বেক হৈ কিনে মই মানে তেওঁলোকৰ পিছতে আছিলোঁ, উল্টাই আহি পিনে মোক খুন্দিয়াই দিলেহি। মোক খুন্দিয়াই আকৌ সেইটো স্পীডতে গৈ কিনে পুলিচৰ গাড়ীখনক খুন্দিয়াইছে, খুন্দিয়াই আকৌ বেক হৈ কিনে মোক খুন্দিয়াইছে। হাতীগাঁও আৰক্ষীৰ এটা দলে খানকা ৰোডত গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে চলাইছিল অভিযান। সেই সময়ত ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ সন্মুখত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰে গাড়ী চুৰি চক্ৰৰ দলটোৱে। তেনে সময়তে সেই পথেৰে আহি থকা আন এখন বলেনো বাহনতো খুন্দা মাৰে গাড়ী চুৰৰ দলে। এখন হোণ্ডা চিটি বাহনত আহিছিল 4 জনীয়া গাড়ী চুৰৰ দলটো। পৰৱৰ্তী সময়ত হাতীগাঁৱৰ খানকা ৰোডত আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰে গাড়ী চুৰৰ দলটো। ৰাইজৰ সহযোগত আৰক্ষীয়ে কৰায়ত্ব কৰাৰ সময়তে একাংশই গাড়ী চোৰৰ দলটোক সোধালে উত্তম মধ্যম। ইপিনে আৰক্ষীৰে হোৱা সংঘৰ্ষত ভাঙি চুৰমাৰ হৈছে গাড়ী চোৰৰ বিলাসী বাহনখন। গাড়ী চুৰি চক্ৰটোৱে 2000 টকাত ভাড়াত আনিছিল হোণ্ডা চিটি বাহনখন। ভৰত চন্দ্ৰ দাস নামৰ এজন লোকৰ নামত পঞ্জীয়ন আছে বাহনখন। সোণাপুৰৰ দিশৰ পৰা গাড়ী চোৰৰ দলটো অহাৰ সন্দেহ আৰক্ষীৰ। বাহনত চোৰৰ গেঙে লৈ ঘূৰি ফুৰে হেলমেট। বাহনত অহা চোৰে প্ৰথমে নিৰীক্ষণ কৰে আন দুচকীয়া আৰু 4-চকীয়া বাহন। আনহাতে 4 গাড়ী চোৰৰ বিৰুদ্ধে পূৰ্বৰে পৰা হাতীগাঁও থানাত আছে গোচৰ। চলিত বছৰৰ ফেব্ৰুৱাৰী মাহতেই 4 অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল হাতীগাঁও থানা। ধৃত সোণাপুৰৰ ধনজ্যোতি দলৈ, হীৰকজ্যোতি দলৈ, গোৱালপাৰাৰ সমীৰণ দাস আৰু 13 মাইলৰ আনোৱাৰ। কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰাৰ অভিযোগত ইতিমধ্যে 4 যুৱকৰ বিৰুদ্ধে উপ পৰিদৰ্শক কুলদীপ মজুমদাৰে গোচৰ ৰুজু কৰাৰ লগতে জব্দ কৰিছে হোণ্ডা চিটি বাহন। বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বৰপেটাৰ মাছদিয়াত ৰাইজৰ ওখ ড্ৰাগছ সৰবৰাহকাৰী। বৰপেটা জিলাৰ হাৰ্থেবাৰী থানাৰ অন্তৰ্গত মাছদিয়াত শনিবাৰে নিশা ৰাইজে কৰায়ত্ব কৰে এটা ড্ৰাগছ ব্যৱসায়ীক। ড্ৰাগছ ব্যৱসায়ীটোক ৰাইজে আটক কৰি মাছদিয়া আৰক্ষীক খবৰ দিয়ে। ৰাইজৰ খবৰৰ ভিত্তিতে ঘটনাস্থলীত হাৰ্থেবাৰী আৰক্ষী আৰু মাছদিয়া আৰক্ষী উপস্থিত হৈ ধৃত ড্ৰাগছ ব্যৱসায়ীটোক আটক কৰি 5টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আৰু 1 বাইক জব্দ কৰিছে। ধৃত ড্ৰাগছ ব্যৱসায়ীটো হৈছে মূলাঘাটা গাঁৱৰ ফুলচানানী। ইপিনে বৃহত্তৰ অঞ্চলটোত দীৰ্ঘদিন ধৰি ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায় চলি অহাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। শীঘ্ৰে আৰক্ষী প্ৰশাসনক ড্ৰাগছৰ বেহা উৎখাত কৰিবলৈ দাবী জনাইছে স্থানীয় লোকসকলে। আমাৰ চুপা চুপাই আমাৰ গাঁওখনৰ পৰা মাজদিয়া গাঁৱত চুপা চুপাই মানে পৰাণা চলি আছে, মানে সমাজৰ পৰা মানে মানে ডিউটি কৰি আছে, ড্ৰাগছৰ উৎপাত বেছি, সেইটো কাৰণে আজি আমাৰ 10টা বজাৰ পৰা হয়, আজি আমি অলপ সংক্ৰান্তি দিলোঁ, মানে আজি আমাৰ 7টাৰ পৰা
লৰাকেইটা আহি কিনে ডিউটি কৰাত আৰম্ভ হৈ যায়। তাৰপিছত চেকিং কৰি আছোঁ, বাইক ইমান আহি আছে, হৰৰ পৰা আহি আছে, হেটি চেটৰ পৰা আহি আছে, চব চেকিং কৰি আছোঁ। লাষ্ট মিনিট এইখন গাড়ী আহিছে, হৰ হেটি চেটৰ পৰা আহিছে, তাতে বহৰি পৰা অহাবিলাক হৈছে। তেওঁক ধৰি কিনে পকেটত চেকিং কৰিছোঁ, পকেটত নাই, পকেটৰ পৰা ওলাই ওলাই হেলমেটৰ লগত লৈ লৈছোঁ। তাৰপিছত মই দেখা পালোঁ যে হেলমেটত আছে, কলে তোমাৰ হাতখন চাওঁ, তাৰপিছত সি হাতখন দিয়া নাই, হেলমেটটো দিয়া নাছিলে। তাৰপিছত মোৰ লগৰ এজনে ধৰি কিনে হেলমেটটো কাঢ়ি দিয়ে, আনোতে হাতত পাই গ'লোঁ। কিমানটা পাইছে? পাঁচটা আছে, ৰাচন জমা পাঁচটা আছে। তাৰপিছত আমি ইয়াত ধৰি বান্ধি থৈ দিলোঁ। সোণতলীত নিৰ্দিষ্ট যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য। শনিবাৰে আবেলিৰ পৰা ৰহস্যজনকভাৱে ঘৰৰ পৰা নিৰুদ্দেশ হৈছিল পুৰাণ গাঁৱৰ শ্বাহজাহান আলীৰ 23 বছৰীয়া পুত্ৰ ছফিউৰ ৰহমান। নিৰুদ্দেশ হোৱাৰে পৰা বন্ধ হৈ পৰিছিল ছফিউৰ ৰহমানৰ মোবাইল ফোন। পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰি থাকোঁতে জোৰশিমলি আৰক্ষী চকীৰ অন্তৰ্গত মহাবীৰ পথাৰত থকা গুমি নগৰবেৰা ENDD মাথাউৰীৰ দাঁতিত এজন যুৱক অচেতন অৱস্থাত পৰি থকা বুলি পৰিয়ালে নিশাই খবৰ লাভ কৰে। পৰিয়ালৰ লোকে ঘটনাস্থলীত উপস্থিত হৈ যুৱকজন ছফিউৰ ৰহমান বুলি চিনাক্ত কৰে আৰু মুমূৰ্ষ অৱস্থাত যুৱকজনক ততাতৈয়াকৈ সোণতলী সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰায় যদিও যুৱকজনৰ মৃত্যু হোৱা বুলি চিকিৎসকে জানিবলৈ দিয়ে। ইপিনে যুৱকজনৰ শৰীৰৰ বিভিন্ন ঠাইত আঘাতৰ চিন পোৱাৰ লগতে নাকে মুখেৰে তেজ ওলাই থকাৰ অৱস্থাতে ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হয়। সম্প্ৰতি সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি পুৰাণগাঁও অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হোৱাৰ ফলত এতিয়া যুৱকজনৰ মৃত্যু অস্বাভাৱিক বুলি ৰাইজৰ মাজত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। পৰিয়ালৰ লোকে দাবী কৰা মতে কোনোবা দুৰ্বৃত্তই ছফিউৰ ৰহমানক হত্যা কৰি এনেদৰে পেলাই থৈ গৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। আৰক্ষীৰ সঠিক তদন্তৰ পাছতহে পোহৰলৈ আহিব এয়া হত্যা নে আন কিবা কাৰণত মৃত্যু হৈছে যুৱকজনৰ। শ্বাহজাহান আলীৰ ল'ৰা, মোৰ ভাগিন, পুৰাণগাঁৱৰ হয়। আজি সন্ধিয়া 6টা বজাৰ পিছৰ পৰাই মানে ঘৰৰ পৰা নিৰুদ্দেশ। আমি বহুত ফোনত চেষ্টা কৰিছোঁ, ফোনটো চুইচ অফ আহিছে বাৰে বাৰে। হঠাৎ খবৰ আহিল জোৰশিমলি ফালে গৈ থাকোঁতে, যিটো মহাবীৰ পথাৰ এল পি স্কুল আছে, এল পি স্কুলৰ নিচেই কাষত মথাউৰীৰ ছাইডত অচেতন অৱস্থাত পৰি থকা বুলি গম পাইছোঁ। তাৰে স্থানীয় মানুহে আমাক ফোন যোগে জনাইছে। লগতে যেতিয়া আমি তাত গৈ উপস্থিত হওঁ, ল'ৰাজনৰ হাতত আৰু ভৰিত আঘাতৰ চিহ্ন দেখা পাওঁ আৰু মুখেদি তেজ ওলাই থকা পৰিলক্ষিত কৰোঁ। লগে লগে আমি ততাতৈয়াকৈ সোণতলী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত লৈ আহোঁ, যদিও তেতিয়ালৈকে চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে। কামৰূপৰ আমিনগাঁৱত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। এছ টি এফৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত চলা অভিযানত জব্দ হৈছে 637 গ্ৰাম হেৰইন। জব্দকৃত হেৰইনখিনি বজাৰ মূল্য প্ৰায় 6 কোটি। উল্লেখযোগ্য যে মণিপুৰৰ পৰা নামনি অসমলৈ এখন ট্ৰাকত নিচাজাতীয় সামগ্ৰীখিনি সৰবৰাহৰ চেষ্টা কৰোঁতে জব্দ হয়। আৰক্ষীয়ে জব্দ কৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ। প্ৰশান্ত তপ নামৰ ট্ৰাক চালকজনক গ্ৰেপ্তাৰ কৰি অধিক তথ্যৰ বাবে এছ টি এফে জেৰা অব্যাহত ৰাখিছে। সোণাপুৰৰ কমাৰকুচিত থকা বাজৈ হোটেলৰ সন্মুখত অভিযান চলাই আৰক্ষীয়ে ড্ৰাগছ আৰু বন্দুকসহ দুজন লোকক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষী জালৰ পৰা ধৃত ৰূপচান্দ আলী আৰু আজিবুৰ ৰহমানৰ পৰা 202 পেকেট ড্ৰাগছ জব্দ কৰিছে। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি সোণাপুৰৰ কপালকাটাত ঘৰ ভাড়াত লৈ দুয়ে এনেদৰে ড্ৰাগছৰ বেহা চলাই আহিছিল। আৰক্ষীয়ে সৰবৰাহকাৰী দুটাক গ্ৰেপ্তাৰ কৰাৰ পিছতে ধৃত দুয়োৰে পৰা ভাড়াঘৰতো অভিযান চলাই পেলাই বহু আপত্তিজনক সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে। ৰাজ্য কপাই যোৱা ট্ৰেডিং কেলেংকাৰীত নাম সাঙুৰ খোৱা চুমি তাৰ্কিক সাৰি যাব নেকি? কিয়নো 41খন এজাহাৰৰ ভিত্তিত CBI আদালতত ৰুজু হোৱা 6টা গোচৰৰ 19জন অভিযুক্তৰ ভিতৰত নাই চুমি আৰু ফটোগ্ৰাফাৰ তাৰ্কিকৰ নাম। আনকি ট্ৰেডিং FX-ৰ জৰিয়তে বেংক একাউণ্টত হেন চকু ৰখাৰ বাদে বিশাল ফুকনৰ ক্ষেত্ৰতো আৰক্ষীয়ে নৰম হোৱাৰ উঠিছে গুৰুতৰ অভিযোগ। ট্ৰেডিং কেলেংকাৰীৰ পৰা সাৰি যাব নেকি চুমি বৰা? ৰেহাই পাব নেকি তাৰ্কিক বৰাই? 41খন এজাহাৰৰ আধাৰত CBIৰ আদালতত ৰুজু হোৱা 6টা গোচৰৰ 19জন অভিযুক্তৰ মাজত চুমি আৰু তাৰ্কিকৰ নাম নথকাত এই প্ৰশ্ন সৰ্বসাধাৰণৰ। পাছে ৰীল ৰাণীয়ে ৰেহাই পালেও 19জন অভিযুক্তৰ তালিকাত দীপাংকৰ বৰ্মন, স্বপ্ননীল দাস আৰু ৰঞ্জিত কাকতিৰ সৈতে নাম আছে বিশাল ফুকনৰ। সাৰি যোৱা নাই দীপাংকৰ বৰ্মনৰ প্ৰেমিকা মনালিছা দাসো। আনকি YBY কেলেংকাৰীৰে জড়িত মিথিংগা নাৰ্জাৰীৰ লগতে CBIৰ অভিযুক্তৰ তালিকাত আছে পূজা পাটেল, ৰঞ্জনা দাস, চন্দ্ৰলিকা মেধি, তুলিকা হালৈকে ধৰি মুঠ 19জন অভিযুক্তৰ নাম।
ভাগে ভাগে আগবাঢ়িছে সি বি আইৰ তদন্ত। গুৱাহাটীৰ আদালতত গোচৰ ৰুজু কৰাৰ সমান্তৰালকৈ ডিব্ৰুগড়ত তদন্ত চলাইছে সি বি আইৰ আন এটা দলে। সি বি আইৰ দল ডিব্ৰুগড়ত উপস্থিত হোৱাৰ বাতৰি শুনি সদৰ থানাত গোট খাইছে একাধিক ভুক্তভোগী। গ্ৰামোন্নয়নৰ চাকৰি এৰি ট্ৰেডিং এফেক্টছৰ নামত 1200 কোটি জেপত ভৰোৱা ৰঞ্জিত কাকতি এণ্ড কোম্পানীৰ বিৰুদ্ধে 101 অভিযোগ ভুক্তভোগীৰ। মই 2,20,000 টকা দিছিলোঁ, কিমান হ'ব বুলি ক'লে? মুঠতে 3 গুণ বাঢ়িব বুলি কৈছিলে। 3 গুণ হয় পালোহেঁতেন, কিন্তু 20,000 টকা পাইছিলোঁ, তাৰপৰা নেপালোঁ, তাৰপিছত বন্ধই থাকিলে আৰু। 50,000 টকা বিনিয়োগ কৰিছিলোঁ। সৰ্বসাধাৰণতে আমিতো শ্ৰম কৰি খোৱা মানুহ, মই ভাবিছোঁ 50,000 যেতিয়া 1,50,000 টকা পাম তেতিয়াহ'লে নিশ্চিতভাৱে আশা কৰিম। ট্ৰেডিং এফেক্টছটো এনেকুৱা নহয় যে ৰঞ্জিত কাকতি তেওঁ অকলে নহয়, এটা ভাৰতৰ বিভিন্ন ৰাজ্যত ট্ৰেডিং এফেক্টছত ইনভেষ্টৰ আছে। আপোনাৰ বিহাৰ, উৰিষ্যা, ৰাজস্থান, ৱেষ্ট বেংগল সকলোতে আছে। ট্ৰেডিং এফেক্টছৰে জড়িত কৃষ্ণপ্ৰসাদ ভূমিজ, প্ৰফুল্ল বৰা, বিশ্বজিৎ কোঁৱৰ, সীমান্ত বৰুৱা, প্ৰদীপ কলিতা আৰু চিংকু বসুমতাৰীৰ দৰে প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰাৰ দাবী ভুক্তভোগীৰ। আনহাতে ট্ৰেডিং এফেক্টছৰ মূল খলনায়ক জিতেন্দ্ৰ সিং দাসিয়া আৰু নৰেশ দাসিয়াক এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰাত ৰহস্যৰ গোন্ধ পাইছে ভুক্তভোগীয়ে। যিজনে আমাৰ ওচৰলৈ গৈছিলে, মোৰ ওচৰলৈ গৈছিলে বিশ্বজিৎ কোঁৱৰ, তেওঁতো এতিয়াতো বাহিৰত ঘূৰি ফুৰিছে। আনকি তেওঁ অলপ দিন আগলৈকে হোৱাটছআপো, আমাৰ নিউজতে পাইছোঁ যে হোৱাটছআপ তেওঁ কণ্ট্ৰল কৰিছে, সেই হোৱাটছআপো ইউজ কৰি থাকিব পাৰিছে বিশ্বজিৎ কোঁৱৰ। তাৰপৰা চিংকু বসুমতাৰী ৰেলৱে কৰ্মচাৰী, প্ৰফুল্ল বৰা আপোনাৰ হেৰি হয় এম পি ডব্লিউ হয় টেঙাখাটৰ, গতিকে চৰকাৰী চাকৰি ক'বলৈ গ'লে দুজন আছেই, আৰু আছে সীমান্ত বৰুৱা আছে, কৃষ্ণভূমিজ আছে, আপোনাৰ প্ৰদীপ কলিতা আছে, এইবিলাক বাৰু নিউজত পোৱা মই, কিন্তু মই যাক ব্যক্তিগতভাৱে যাক চিনি পাওঁ সেইজন বিশ্বজিৎ কোঁৱৰ। ডিব্ৰুগড় সদৰ থানালৈ ট্ৰেডিং এফেক্টছৰ একাধিক বিনিয়োগকাৰী অহাৰ বিপৰীতে বিশাল ফুকনক ধন দিয়া এজনো বিনিয়োগকাৰী আৰক্ষী কিংবা চি বি আইৰ দলৰ কাষ নচপা ঘটনাই।